धनश्री महकमा के बरपथा टेंगानी में एक हत्याकांड संगठित हुआ है। आरोपों के अनुसार टेंगानी के सूराटन में तरुण उर्फ दुद्दू नाम के एक युवक ने भाई बोरा नाम के एक युवक को तेज धारदार दांव से वार कर दिया, जिसमें युवक की मौत हो गई। आरोपी के अनुसार जमीन के विवाद के कारण उक्त हत्याकांड को अंजाम दिया गया। बरपथर पुलिस हत्या के आरोपी तरुण बरुआ को गिरफ्तार करके जेल भेज दिया। धनश्री महकमा से राकेश यादव की रिपोर्ट। যিজনৰ এতিয়া মৃত্যু হ'ল, সেইজনৰ ককায়েক আছিলে পুৰণা গাঁও। কিন্তু সেইজনে বা ভি ডি বি হ'লেও সম্পূৰ্ণ তেওঁ গোটেইটো কমিছিলে আছে পুৰণা গোটেই মানে কিমান কেলেংকাৰী বা হেৰি এনেকুৱা কাজিয়া পচালো গোটেই। কালি কেইটামান বজাত ঘটনা প্ৰায় সম্পূৰ্ণ মই মোলৈ ফোন মাৰিছে 11:43 প্ৰথম খবৰটো মই পাওঁ। তাৰপিছতে সম্ভৱতঃ 3-5 মিনিটৰ আগত মানে এইটো হৈছে, 40 মিনিট বা 38 মিনিটৰ ভিতৰত হৈছে 11:00। তেনেকুৱা হ'ব নালাগে মোলৈ নোৱাৰে এইটো কৈছে তেওঁলোকে, সেইটো আমি ইমান নাজানিম। মানে ক'বলৈ গ'লে পাৰিবাৰিক কণ্ডল, পাৰিবাৰিক এইবোৰ ধৰক আপোনাৰ মাটি বাৰী বা ধৰি ইমানখিনি নহয়, কিন্তু হ'লেও ধৰক এনেকুৱা গৰু ছাগলী অন্যান্য অন্যান্য কেনেকৈ হত্যা কৰিলে তেওঁ? তেওঁ ধৰক আপোনাৰ ডিঙি কাটিলে, তাৰপিছতে এনেকুৱা গালত এঘাত পৰি থকা দেখিছে। তেওঁৰ লগত আৰু কোনোবা আছিলে নেকি? আৰু এনেই কোৱা মতে তেওঁলোকৰ ভাই ককায়েকজনে হাতী যিকেইজনে আছিলে লগত অহা, তেওঁ কোৱা মতে ভাই ককাই 4 আছিলে বুলি কৈছে। ইহঁতৰ ভাই ককাই 4 হত্যাকাৰী? অঁ, এতিয়া ধৰক দুজন, এতিয়া ধৰিলে আৰু দুজন ধৰক আছে বুলি কৈছে। এতিয়া কিমানটো হত্য কিমানটো সত্য তেওঁলোকে জানে। ঠিক আছে।